মই সকলো ওচৰত এটা মানে ধৰক এটা হিষ্টৰী কাহানী এটা ক'ব বিচাৰিছোঁ কাহানীটো ভাল লাগে যে লাইক কৰিব আৰু কিবা যদি ভুল কৈছোঁ কমেণ্ট কৰি জনাব বাটেদি দুটা মানুহ গৈ আছিলে এটা খালী মানুহ অঁ মানে একো নাই এটা বুজা চোজা একো নাই আৰু এটা মূৰত বুজা লৈ আছে দুটাই সমানে গৈ আছে কিন্তু বুজা লোৱাজনেহে গম পাইছে কষ্টটো কিমান হৈছে কিন্তু বুজা নোলোৱাত সি অনুভৱ কৰিব পৰা নাই তেনেকুৱা এটা সংসাৰ সংসাৰৰ যেতিয়া বস্তু ল'ব তেতিয়াহে মানুহে গম পায় তাৰ আটা চাউলৰ দাম কিমান এই কথাটো কিহৰ কাৰণে ক'ব বিচাৰিছোঁ মই কালি বেংকলৈ গৈছিলোঁ বেংকত গৈ থাকোঁতে দুজনী বান্ধৱী ধৰক অ'টোত উঠিলে অট'ত কথা কথা পাতি গৈছে এজনী বিয়া হোৱা এজনী বিয়া নোহোৱা তাই এজনী কৈছে অ' ইমান বোলে হেৰি আগত গমেই পোৱা নাছিলোঁ যেন চাউল যেন ইমান দাম এতিয়া চাউল বোলে কিনি খাবৰ কাৰণে আমাৰ বোলে হেৰিয়ে বহুত বোলে অভাৱ টনাটনি হৈছে গম পাওঁ নে নাপাওঁ তাৰপিছতকৈ কেলে চাউল কিনি খাওঁ যেন কৈছে আমাৰ খেতি নাই সেইকাৰণে আমি চাউল কিনি খাওঁ মই এতিয়া ভাবিলোঁ যাতে আমি যেতিয়া ঘৰত থাকোঁ তেন্তে আমাৰ মা দেউতাই ইমান কষ্টৰে আমাক মানে পোহপাখ মানে আমাক খোৱা লোৱা যিমান দায়িত্ব আছিলে লৈছে আমি সেইকেইটা অনুভৱ কৰিব পৰা নাই কিন্তু এতিয়া মই এটা সংসাৰ কৰি গম পাইছোঁ যেন সংসাৰৰ বোজা কিমান টান ক'বলৈ সহজ কিন্তু কৰিবৰ কাৰণে বহুত টান এতিয়াহে গম পাইছোঁ অভাৱ কি বস্তুৰ কিন্তু আগত যেতিয়া মই জীয়ৰীকাল আছিলোঁ তেতিয়া মই মানে আহিছোঁ খাইছোঁ হাত ধুইছোঁ তেনেকুৱাই আছিলোঁ এতিয়া মই যিয়ে নিজে যেতিয়া সংসাৰ এটা কৈছোঁ তেতিয়াহে মই কথাটো গম পাইছোঁ যে সংসাৰ চলোৱা মুখৰ কথা নহয় বহুত টান এতিয়া অভাৱখিনি বুজি পাইছোঁ ঘৰত থাকোঁতে কোনো অভাৱ বুজি পোৱা নাছিলোঁ কিন্তু মা দেউতাকে মোক মই সেই অভাৱটো দিয়া নাছিলে এইটো কথা এইটোৱে মই বুজাইছোঁ যাতে যেতিয়া ল'ৰা ছোৱালীটা ধৰক ঘৰত থাকে তেতিয়া মাক বাপেকে যেন ইমান কষ্ট কৰে সেইটো অনুভৱ কৰিব নোৱাৰে যেতিয়া আনৰ ঘৰত যায় বা বিয়া কৰি ঘৰ এটা সাজে বা বিয়া কৰি নিজৰ সংসাৰ এটা পাতে তেতিয়াহে তেওঁলোকে গম পায় সংসাৰৰ বস্তু কি সেইটোৱে মই বুজাব বিচাৰিছোঁ খালী মানুহজনে গম নাপায় তাৰ যেন বোজাটো কিমান ৱেইট আছে বা ওজন আছে আৰু যোনে লৈ থাকে তাহিহে গম পায় যেন মানে বোজাটো কিমান ওজন সেই তেনেকুৱা সংসাৰৰ কথা মানে যেতিয়া জীয়ৰী কালত বা ল'ৰালি কালত কোনেও অনুভৱ কৰিব নোৱাৰে মাক বাপেকে আনিছে খাইছে ক'ৰ পৰা আনিছে কি কৰিছে সেই তাতে কোনো গাত নালাগে কিন্তু মাক বাপেকৰ সদায় কৰ্তব্য যেতিয়া ল'ৰা ছোৱালীকেইটাক কেনেকুৱা আমি খুৱাই পিন্ধাই ডাঙৰ দীঘল পঢ়া শুনা আগবঢ়াই নিওঁ কিন্তু যেতিয়া এটা এটা ষ্টেপত যায় তেতিয়াহে গম পায় যেতিয়া আমাৰ মা দেউতাই কেনেকুৱা কষ্ট কৰিছে আগত ময়ো সৰু থাকোঁতে মায়ে যেতিয়া কষ্ট কৰি আনি খুৱাই মেলে তেতিয়া মই ভাবোঁ মা যদি মৰি যায় মোৰ কি হ'ব এতিয়া মই যেতিয়া সংসাৰ কৰিছোঁ এতিয়াহে মই কথাটো বুজি পাইছোঁ কষ্ট কেনেকুৱা হয় কষ্ট বস্তুটো কি সংসাৰ বস্তুটো কি মা দেউতাৰ ঘৰত থাকোঁতে সেইকেইটা বুজি পোৱা নাছিলোঁ তেতিয়া সংসাৰ কৰিহে বুজি পাইছোঁ এতিয়া মই সেইটোৱে কথা কৈছোঁ যেতিয়া বিয়া বান্ধোন বান্ধ খাব কিবা দায়িত্বতা ল'ব তেতিয়াহে তাৰ বস্তু বুজি পায় যিকোনো বস্তু এতিয়া ঘৰখনত ধৰক বাপেক মাকে চলাইছে বা বাপেকটো হঠাৎ মৃত্যু হৈ গ'ল সেই বস্তু ল'ৰাটোৰ ওপৰত যেতিয়া আহে তেতিয়াহে ল'ৰাটো গম পায় ঘৰটো চলাব কিমান কষ্ট সেই তেনেকুৱা মানে তাৰ ঘৰৰ পৰা আনটো ঘৰত গৈ পেলাই সংসাৰ এটা পতা তাৰ সংসাৰৰ বস্তু কিমান টান কিমান কষ্ট তেতিয়াহে মাক বাপেকৰ কথাটো মনত পৰে তাত যদি কিবা ভুল কৈছোঁ এতিয়া ক্ষমা কৰিব ভাল লাগিলে লাইক কৰিব মই যি মানে সেই ছোৱালী দুজনীৰ কথা শুনি পেলাই ময়ো অনুভৱ কৰিছোঁ ময়ো যেতিয়া জীয়ৰীকাল আছিলোঁ ময়ো ভাবিছোঁ খাইছোঁ লৈছোঁ ফুৰিছোঁ লগৰখিনত ঘূৰিছোঁ এইকেইটাই টিভি চাইছোঁ খেলিছোঁ সেইকেইটা যেতিয়া নিজৰ সংসা এটা কৰিছোঁ এতিয়া মই তাৰ নিজৰ সংসাৰ তৈয়াৰী ঘৰ যাবলৈ নিবিচাৰোঁ এই ঘৰ গুচি গ'লে মোৰ ছোৱালীজনীৰ স্কুলটো কি হ'ব মোৰ ঘৰত পোহা সেই জীৱ জন্তুকেইটা কি হ'ব মোৰ মানুহজনী খাব কেনেকুৱা কোনে বনাই খুৱাব সেইকেইটা চিন্তা আহি যায় কিন্তু যেতিয়া জীয়ৰীকাল আছিলে সেইকেইটা চিন্তা ভাৱনা নাছিলে সেনেকুৱা সকলোৰ লগত হয় কিন্তু চবেই চব বস্তু তেনেকুৱা অনুভৱ কৰিব নোৱাৰে এতিয়াও কিছুমান মানুহ আছে বিয়াৰ পিছত দায়িত্ব বোলা বস্তুটো বুজি নাপায়